নগাঁও আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰই গঠন কৰি দিয়া ৰাইডাৰ টিমে নগাঁও চহৰৰ ডিমৰগুৰি ডিফ্ৰুট অভিযান চলাই বোজন পৰিমাণৰ নিচাযুক্ত সামগ্ৰীসহ দুই ড্ৰাগছ সৰবৰাহকাৰীক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয়। তৃতীয় ড্ৰাগছ সৰবৰাহকাৰী দুটা হ'ল ৰফিকুল ইছলাম আৰু ফাৰুক হুছেইন। আৰক্ষীয়ে ড্ৰাগছ সৰবৰাহকাৰী দুটাৰ পৰা AS02F2315 এখন পালচাৰ বাইক, AS02U6994 নম্বৰ এখন স্কুটি জব্দ কৰে। অভিযান কালত আৰক্ষীয়ে সৰবৰাহকাৰী দুটাৰ পৰা 30টা কফ চিৰাপ ঔষধৰ বটল, 4টা মোবাইল ফোনৰ লগতে চোকা অস্ত্ৰ জব্দ কৰিবলৈ সক্ষম হয়। আমি ৰাইডাৰ পাৰ্টি ৰাইডাৰ ওৱান গ্ৰুপ এই ডিমৰগুৰি ডিফলুত টহল দি থকা অৱস্থাত দুজন মানে বাইক লৈ পেলাই দুখন বাইক লৈ পেলাই তেওঁলোকে ৰখি আছিলে। আমাৰ সন্দেহ হয়, সন্দেহ হোৱাত আমি তেওঁলোকক চেকিং কৰাত 30টা লিকু বটল আৰু এখন নাইফ, 4টা মোবাইল, দুখন বাইকে সৈতে তেওঁলোকক কৰায়ত্ব কৰোঁ। আৰু যিকেইটা আপোনাক কৰায়ত্ব কৰিছে তাৰ নাম কি কি? ৰফিকুল ইছলাম আৰু মহম্মদ ৰফিকুল ইছলাম আৰু ফাৰুক হুছেইন। ক'ৰ পৰা ইছলাম? এজন শলমাৰী, এজন কচলুখোৱা ইছলামপুৰীৰ। ইয়াত তেখেতে ব্যৱসায় কৰিবলৈ আহিছিল? তেখেতে ব্যৱসায় কৰিবলৈ আহিছে। আমাক স্থানীয় লোকে মানে ইনফৰ্মেশ্যন দিয়ে আছে, কৈছে যে এনেকুৱা এনেকুৱা মানুহ আহি থাকে। আমি সদায় ঘূৰি আছোঁ, তেওঁলোকক লগ পোৱা নাই, আজি লগ পাইছোঁ। ৰাস্তাতে তেওঁলোকে দি থাকে, ইয়াতে ৰাস্তাতে ঘূৰি ঘূৰি তেওঁলোকে মানে বাইকৰ পৰাই ব্যৱসায় চলাই থাকে, কিনি নিয়ে তেখেতক। হয় হয়, আগৰ পৰা তেওঁলোকে জড়িত আছে নেকি গম পাই নাই? আগতে তেওঁলোকৰ কিবা কেচ আছে নেকি? সন্দেহ হয়, থানা ইনভেষ্টিগেশ্যন কৰিলে সকলো গম পাব। নগাঁৱৰ পৰা জাকিৰ হুছেইনৰ ৰিপৰ্ট, নিউজ নেক্সট। ইমেক্স বিউটি একাডেমি, নাম্বার ওয়ান ইনস্টিটিউট ইন ইন্ডিয়া, 4000 প্লাস ব্রাঞ্চেস ইন এন্টায়ার ইন্ডিয়া, ISO সার্টিফাইড অর্গানাইজেশন, গভর্নমেন্ট অফ ইন্ডিয়া, মিনিস্ট্রি অফ HRD এফিলিয়েটেড, স্পেশালি ফর ফাইন্যান্সিয়াল উইক এন্ড রুরাল এরিয়ার স্টুডেন্টস, 100% জব গ্যারান্টি ফর গভর্নমেন্ট এন্ড প্রাইভেট কোম্পানিজ এট ভেরি লো কস্ট, টাইমিংস ডিপেন্ডস অন স্টুডেন্টস, হাই কোয়ালিফাইড professional trainer, food and accommodation available, training will be own salon or professional salon. For details please call 9854052622 or visit Emax Beauty Academy, KD Guest House, first floor, opposite HDFC Bank, Hatigaon Main Road.